বিনা মালিক গুলজার ভাইজানর ভয়ঙ্কর ব্লু প্রিন্ট মানে বহুত আহিব বিচারি আছে, বহুত নাম আছে, মই নকওঁ। গুলজার আছে, ভাইজান আছে, ইন্দাজুল আছে, ঢেৰ মানুহ আছে, মানুহ অভাৱ নাই। হানিফ আছে, হানিফা কত মানুহ আছে, লম্বু চৈতে মানুহ কথা বেছি আছে, নূৰ মহুত কালিয়া কৈ আছে, নগাঁৱৰ পৰা মানুহ কৈ আছে, কালাম কৈ আছে, কুৰবান কৈ আছে। গুৱাহাটীৰ ভাড়াঘৰত ঘাটি পাতিছে কুখ্যাত অপৰাধীয়ে। সাহিল গেঙৰ কৰ্পৰেট অফিচত বিপদজনক পৰিকল্পনা। তহঁতে যে থাকিবি, কাম কৰিবি, এই কথাটো মানে কোনোজন নাজানিব। মই এটা জাগা দিম, মোৰ তাতে নিদিওঁ, বেলেগ জাগা দিম। আৰু তাতে জাহিদুল যাব, মুস্তাকিম যাব, মাল দি থাকিব স্কুটি, কিন্তু এইটো স্কুটি এখনে দিম মই। ঘটনা হল যে স্কুটিতে কাম কৰিবি, গুচি আহিবি, কিন্তু তাতে লক্ষীমপুৰৰ ইয়াত মোৰ লগত থকা মানুহ নাজানে যে ইয়াতে মালিক আৰু মীনা আছে। ইমতাদুল, কুৰবান, ৰহিম, হানিফৰ চক্ৰই ফায়নক জাল মেলিছে এইখন ৰাজধানী গুৱাহাটী। প্ৰথমে আপোনালোকক শুনাই লৈছো এই নেক্সাছটোৰ ফোনৰ কথোপকথন। নাও দিব লাগে, নাও দিম, দুপিষ্টা দিব লাগে, দুপিষ্টা দিম, ৰুম দিম, জাগা দিম, কাম কৰিবি, বাকী যোগান মই ধৰিম। কিন্তু এইটো কোনো গম পাব নোৱাৰে যে এতিয়া বৰ্তমান সাহিল আৰু মালিক মীনা এটাই হয়, এইটো কথা কোনো গম পাব নালাগে। আৰক্ষী অধিবক্তাক মেনেজ কৰি চক্ৰটোৱে চলাইছে নকল সোণ জাল নোটৰ বেহা। হয়, একাংশ আৰক্ষী আৰু উকিলক হাতৰ মুঠিত ৰাখি এই বাঙাল মৰাৰ চক্ৰটোৱে গুৱাহাটীত পাতিছে প্ৰবঞ্চনাৰ ভয়ংকৰ কাৰবাৰ। নিউজ 18ৰ বাতৰিয়ে পোহৰলৈ অনা এই চক্ৰটোৰ ভয়ংকৰ পৰিকল্পিত অধ্যায় এতিয়া হৈছে ফাদিল। এতিয়া মানুহ নাই, কামটো চলি আছে মোৰ ল'ৰাৰে, বন্ধ কৰি দিম। এতিয়া বন্ধ কৰিবৰ কাৰণে এটা পাতত ৰাখি দিম আৰু এটা পাত পুৰা বন্ধ কৰি দিম। জি পি সিঙে আৰক্ষী সঞ্চালক প্ৰধানৰ দায়িত্ব লৈ লখিমপুৰৰ বঙালবুৰাৰ নকল সোণ আৰু জাল নোটৰ ঘাটি উৎখাত কৰিলে ঠিকেই, পিছে সলনি নহ'ল সাহিল, মালিক, মীনা, ইমতাদুল, ভাইজানৰ চৰিত্ৰ। জেলৰ পৰা ওলাই আহি পুনৰ দুই নম্বৰী কাৰবাৰত নামিছে বঙালমৰা গেং। পইচাটো তই মাৰিবি, নাওখন দিবি, পাৰ্টিক ধৰি মই জেলত ভৰাই দিম। এই ল'ৰাটো গমে নাই পইচা দিছে নে দিয়া নাই। আরে পার্টিক ধরে তো মোবাইল শেষ করে পাঁচ দিন মালেগো দিচ্ছি। হ্যাঁ তাই বল, জি কবল লাগে কম মালেগো দিচ্ছি, পার্টি গুটে দিচ্ছি, সব জেলে 10 লাখ মানে 14 দিন শেষ করবে কি মই জেলে পাবো লাগে। ও সে তো সব তো জেলে থানাতে পুলি পার্টি থানা থানি করতে পুলিশ এসে দিচ্ছে পার্টি জেলে। তবে কাল কেম হতো কি কি বস্তু মই মিলে মিলে দিন তো আর কাম কর। আর মোবাইল তো উলাই দিয়া না, মোবাইল তো রঙিয়ার পরা উলাব লাগে, পেটিশন দিব লাগে, এগুলো কাম। গুৱাহাটীৰ বশিষ্ঠ, বেলতলা, খানাপাৰা, কটাহবাৰীত থাকি এতিয়া এই চক্ৰটোৱে নিৰ্বিঘ্নে চলাই গৈছে প্ৰবঞ্চনাৰ জালখন। আৰক্ষীৰ কেছ ডায়েৰী নিয়ন্ত্ৰণ, শীঘ্ৰেই জেলৰ পৰা ওলাই অহালৈ ফিটিং থাকে উকিল, মুঠতে হাইটেক কাৰবাৰ। গুৱাহাটীৰ ভাড়াঘৰত থাকি সহজে টকা ঘটা এই চক্ৰটোৰ বিৰুদ্ধে পুনৰ কঠোৰ হোৱা দৰকাৰ অসম আৰক্ষীৰ। কেৱল গুৱাহাটীয়ে নহয়, তেজপুৰ, নগাঁৱত থাকিও নিজৰ নেটৱৰ্ক বিয়পাইছে শক্তিশালী চক্ৰটোৱে। দুৰ্ধৰ্ষ অপৰাধীৰ গেংটোৰ এই কুখ্যাত নেক্সাছৰ জালখন সবিশেষ আমি ফাদিল কৰাৰ পিছত এতিয়া কি ক'ব আৰক্ষী সঞ্চালক প্ৰধান অথবা গুৱাহাটীৰ আৰক্ষী আয়ুক্ত? গুৱাহাটীৰ পৰা দীপাংকৰ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট।